হেল্ল' নমস্কাৰ মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ মই আপোনালোক সকলোকে স্বাগতম জনাইছো সেইকেইদিন অসমত বহুত গৰম হৈছে অসমৰ বিভিন্ন জেগাত বিভিন্ন ঠাইত এতিয়া এতিয়া আপোনাৰ ছেপ্তেম্বৰ লাষ্টটো পালেহিয়ে কিন্তু এতিয়ালৈকে আপনাৰ গৰম গৰম আৰু এইবাৰ গৰমটো ইমানেই দীঘলীয়া গৰম পৰিছে নাই আৰু ইমান গৰম পৰিছে মানে বা বেছি ছেপ্তেম্বৰ মে মানে বা লাহেকৈ বস্তুটো ঠাণ্ডা হ'ব কিন্তু কণ্টিনিউচলি এইবাৰ অসমত বহুত দিন মানে অলমষ্ট এমাহ মান কণ্টিনিউ ৰ'দ দিয়ে আছে গৰম কৰিয়ে আছে দিনে ৰাতিয়ে গৰমটো যেন নকমাই হৈছে আমাৰ ইয়াৰ পৰা এইবাৰ গৰমটোৰ কাৰণে মানুহে মানুহৰ বহুত ধৰণৰ বেমাৰো হৈছে মানুহে পটকে ওলাইও যাব নোৱাৰে এনেকুৱা ধৰণৰ হৈছে যে অকল ফেনৰ ভিতৰতে বহি থাকিব লাগে ফেনৰ ভিতৰত বহি থাকি যোৱাতো নহ'ব আপোনালোকৰ কামবোৰ জৰুৰী কামবোৰো কৰিব লাগিব আৰু মানে দৰকাৰী মানুহৰ বা কাম থকা মানুহৰটো কামলৈ যাবই লাগিব কাম কৰিব লাগিব অফিচ যাব লাগিব বিজনেছ কৰা আপোনালোকৰটো আৰু দিগদাৰি বা আপোনাৰ ধৰি লওক এনেকুৱা হৈছে যিবোৰ মানুহৰ এবহাৰ মিস্ত্ৰীসকলৰ যোগালীসকল এনেকুৱা মানুহৰ এনেকুৱা এৰ এনেকুৱা দিনত বহুত কষ্ট হয় আৰু গৰমত সেইবোৰ দেখিছে নাই এই ৰঙাই ৰঙাই এনেকুৱা তাহাঁত পৰিছে এনেকুৱা বহুত ঠাইতে হৈছে এইবোৰতো হৈছে আকৌ আপোনাৰ ো হৈছে এনেকুৱা আপোনাৰ ডিঙিতো হৈছে এইবোৰ ডিঙিত এইবোৰ এনেকে এনেকে বহুত ঠাইত এইবোৰ এই মানে খজুলি টাইপৰ ৰঙা ৰঙা হৈছে বহুতৰ হৈছে বুলি শুনিছো হয়তো আপোনালোকৰো হৈছে কিছুমানৰ হয়তো কিছুমানৰ হ'ব পাৰে মইতো চবৰেইছো বহুত মানুহৰ এইবাৰ গৰমত এই বস্তু মানে খজুৱতি হৈ আপোনাৰ ৰঙা ৰঙা এনেকুৱা দাগ হৈছে আৰু এই বস্তুটো কি কি কাৰণে হৈছে মেইনলি আমি যিখিনি জেগাত চামো সেই জেগাত ধানটো ৰৈ যায় আৰু আকৌ সজোৱালে সেই বস্তুটোতে ৰঙা ৰঙা দাগটো ৰৈ যায় ৰঙা ৰঙা মানে খজুৱায় আৰু সেই বস্তুটো পটকে ভাল নহয় সেইটো দৰৱ কিছুমান ডাক্তৰ দৰৱ ব্যৱহাৰ কৰি মলম ব্যৱহাৰ কৰি সেই বস্তুটো পটকে ভাল কৰিব পৰা নাই

আপোনালোকে কৰিছে বাৰু নিশ্চয় জনাব কেনেকুৱা গৰম পৰিছে মই জনাতো বাৰু অসমৰ চবতে গৰম পৰিছে কিন্তু আপোনালোকৰ ঠাইত গৰমটো কেনেকুৱা অনুভৱ কৰিছে আপোনালোকে কমেণ্ট কৰি জনাব এতিয়া বহুত মানুহে বিয়া ছেপ্টেম্বৰ লাষ্টত আহিব মানে থৈ দিছে বাৰু এনেকুৱা সময়ত অলপ বস্তু বলটো ঠাণ্ডা পৰে বা ঠাণ্ডা অনুভৱ কৰে সেইকাৰণে এইটো সময়ত বিয়া চি ইয়াত কৰিবলৈ যিবোৰ মানুহৰ বিয়া আহি আছে সিহঁতে ভয় খাইছে যে ইমান গৰমত আমি বিয়া চিনেকা কৰিম বা আমাৰ যিটো গৰম হৈছে সেইকাৰণে আমি ইয়াত কিছুমান পৰিমাণে আমি নিজেও জগৰীয়া নিজে জগৰীয়া এইটো কাৰণে কওঁ যে আমি আজিকালি বিভিন্ন গছ গছনি কাটি নিজৰ ইণ্ডাষ্ট্ৰি ঘৰ সেইকাৰণে আমি নিজৰ গছ গছনিবোৰ নাইকিয়া কৰিছো আগবঢ়ত আমাৰ পৃথিৱীখন লাহে লাহে গৰম হৈ গৈছে হয়টো দুই তিনিবছৰ পিছত আপুনি হয়তো নিজৰ ঠাইত বা নিজৰ ঘৰত আপুনি আমাৰ নিচিনা ঠাই ডিব্ৰুগড় নিচিনা গুৱাহাটীৰ নিচিনা বা বাহিৰৰ কথাটো নকয় কিন্তু এনেকুৱা ঠাইতো আপোনালোকৰ হয়তো এ চি নকবলৈ বহুত প্ৰব্লেম হৈ যাব

আপোনালোকেনো কেনেকে এই গৰমত এই দিনকেইটা পাৰ কৰিছে মুক্তি পাবলৈ বা ৰন্ধা পাবলৈ আপোনালোকে কি কি উপায় কি কি খাদ্য খাইছে আৰু কেনেকে কি ধৰণে আছে এতিয়া আপোনালোকে নিশ্চয়

ধংস কৰি আমি ডাঙৰ ডাঙৰ ইণ্ডাষ্ট্ৰি আমাৰ মডাৰ্ণাইজেচন কাৰণে আমি প্ৰকৃতিক ধ্বংস কৰি এই বস্তুবোৰ কৰি আছো সেইকাৰণে আমি নিশ্চয় ইয়াত অলপ অলপ ভুগিবই লাগিব পাৰো যিয়ে নহয় মানুহ মডাৰ্ণো হ'ব লাগে তেন্তে আগবাঢ়িব লাগে কিন্তু প্ৰকৃতিকো আমি অলপ মানে গছ গছনিকো আমি আদৰ কৰিব লাগে ইয়াৰ যত্ন কৰিব পৰাপক্ষত কাটিব নালাগে যিমান যদি নকটাকে হয় এইবোৰ নকটাকে থব লাগে কাৰণ সিহঁতৰ পৰা আমাৰ অক্সিজেন পাওঁ গৰম এটা বতাহো পাওঁ পাওঁ বা ৰ'দৰ চাহটো পাওঁ ডাঙৰ গৰমত গৈ থাকিলে দোকান চোকান খৰচা নাপালে যদি বৰৰ ডাঙৰ গছ এজোপা ক'ৰবাত দেখি যায় তাৰপৰা সেই গছজোপাৰ তলতে ৰখি আপুনি মানে অলপ দেৰি ৰখি আপুনি নিজকে সতেজ অনুভৱ কৰিব পাৰে সেই এবাৰ ইমান গৰম পৰিছিল গৰমৰ ওপৰতো আপোনালোকৰ আপোনালোকৰ এলেকালৈ ভিডিঅ'টো বনালো আপোনালোকে গৰমৰ পৰা ৰক্ষা কৰিব কাৰণে কি কি নিয়ম উপায় অলপ অলপ গৈছে কিছু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু আশা কৰিছো সোনকালে ঠাণ্ডা আহিব ঠাণ্ডা আহিলেও মানুহৰ মানে এনেকুৱা গৰম হলেও গৰম ঠাণ্ডা হ'লেও ঠাণ্ডা যিয়ে তথাপিও এইবাৰ গৰমটো অলপ বেছি পৰিছে বৰষুণটো অলপ কম হৈছে যোৱা আবাৰতকে বৰ ৰ'দটো বেছি পৰিছে আৰু এতিয়ালৈকে গৰম পৰি আছে মানে তাতে দিনটো অলপ চুটি হৈছে গধূলি অলপ সোনকালে তথাপিও গৰমটো পৰি আছে সেইকাৰণে মানুহ গৰমটো অলপ বেছি অনুভৱ কৰিছে আৰু ছেপ্তেম্বৰ এতিয়া শেষ হ'ব হৈছে তেতিয়ালৈকে গৰমটো পৰি আছে